পৰৱৰ্তী পঞ্চমটো দিন এই পঞ্চমটো দিনত পৰৱৰ্তী ৰাউণ্ডলৈ বহু কেইগৰাকী খেলুৱৈ ইতিমধ্যে প্ৰৱেশ কৰিছে বা কোৱাৰ্টাৰ ফাইনেলত কেইবাগৰাকী খেলুৱৈ প্ৰৱেশ কৰিছে বিভিন্ন শাখাত কিন্তু এই খেলুৱৈসকলৰ ভিতৰত বিশেষ তিনিগৰাকী খেলুৱৈ চৰ্চালৈ আহিছে আৰু তিনিগৰাকী খেলুৱৈয়ে আন তিনিটা পদক দেশলৈ আনিব বুলি সকলোৱে আশা কৰিছে সেইসকলৰ ভিতৰত কোন কোন আছে আৰু সেইসকলৰ ভিতৰত অন্যতম আছে অসম সন্তান লাভলীনা বৰগোহাঁই আমি গ্ৰাফিক্সৰ সহায়ত প্ৰথমতে জনাই ল'ব বিচাৰিছোঁ ভাৰতীয় খেলুৱৈ অলিম্পিকত দপদপনি বৰ্তমানে অব্যাহত ৰাখিছে ভাৰতীয় খেলুৱৈৰ দপদপনি পঞ্চম দিনা কেইবাগৰাকী খেলুৱৈয়ে দিলে আশাৰ বতৰা টেবুল টেনিছত সৃজা অকুলৰ জয়লাভ আৰু পুৰুষৰ বেডমিণ্টনত লক্ষ্য সেনৰ জয় বক্সিঙৰ মহিলাৰ 75 কিলোগ্ৰাম শাখাত লাভলীনাৰ জয় আৰু আৰ্চাৰীত জয়লাভ কৰিছে দীপিকা কুমাৰীয়ে ইয়াকে লৈ এতিয়া অধিক অপেক্ষা বা অধীৰ অপেক্ষাৰত যে এই কেইগৰাকী আটাইকেইগৰাকী খেলুৱৈয়ে লাভ কৰিব পাৰে পদক আৰু পদকৰ দাবীদাৰ হৈ পৰিছে তেওঁলোক আৰু এই সকলো সমগ্ৰ দেশবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে এইসকল ভাৰতীয় খেলুৱৈৰ বিৰুদ্ধে বা খেলুৱৈসকলৰ প্ৰতি আমি জনাই আছোঁ যিহেতুকে পেৰিছ অলিম্পিক চলি আছে আজি পঞ্চম দিন আৰু পেৰিছ অলিম্পিকৰ পঞ্চম দিনা চীনে 8টা সোণ 6টা ৰূপ আৰু 2টা ব্ৰঞ্জসহ সৰ্বমুঠ 16টা পদকেৰে শীৰ্ষস্থান দখল কৰিছে জাপানে 7টা সোণ 2টা ৰূপ 4টা ব্ৰঞ্জেৰে 13টা পদকেৰে দ্বিতীয় স্থানত আছে 6টা সোণ 9টা ৰূপ 6টা ব্ৰঞ্জ সৰ্বমুঠ 21টা পদকেৰে ফ্ৰান্স আছে তৃতীয় স্থানত 6টা সোণ 6টা ৰূপ 5টা ব্ৰঞ্জসহ 17টা পদকেৰে গ্ৰেট ব্ৰিটেইন আছে চতুৰ্থ স্থানত আৰু ভাৰতৰ স্থান হৈছে 37 মাত্ৰ 2টা ব্ৰঞ্জ পদক লাভ কৰিছে ভাৰতে আমি জনাই আছোঁ আৰু সেই ব্ৰঞ্জ পদক 2টা আনিছিলে মনু ভাকাৰে আনফালে সৌৰভজিতে আৰু এই সমগ্ৰ তেওঁলোকে 2টা পদক পোৱাৰ পাছত পৰৱৰ্তী পদক কোনে লাভ কৰিব অৰ্থাৎ তৃতীয়টো পদক ভাৰতলৈ কোনগৰাকী খেলুৱৈ আনিব ইয়াকে লৈ ব্যাপক চৰ্চা চলিছে আৰু এইসকলৰ ভিতৰত দাবীদাৰ হৈ পৰিছে পদকৰ বাবে তেওঁলোকৰ পৰা আশা কৰিব পাৰি টেবুল টেনিছত সৃজা অকুলৰ পৰা দাবী কৰিব পাৰি বা আশা কৰিব পাৰি বক্সিঙত মহিলাৰ 75 কিলোগ্ৰাম শাখাত লাভলীনাৰ পৰা আশা কৰিব পাৰি পদক আৰু ইয়াকে লৈ এতিয়া ব্যাপক উৎকণ্ঠা বাঢ়িছে সমগ্ৰ দেশবাসীৰ মাজত আৰু আৰ্চাৰীত দীপিকা কুমাৰী যি দীপিকা কুমাৰীক লৈ সকলোৱে আশা কৰিছে যে যিসমূহ আগন্তুক মেটছ আছে সেই মেটছসমূহত ভাল সুন্দৰ বা পাৰফৰ্মেঞ্চ দেখুৱাব আৰু সেয়ে পঞ্চম দিনা কেইবাগৰাকী ভাৰতীয় খেলুৱৈয়ে ইতিমধ্যে কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে তাৰ ভিতৰত আছে লাভলীনা বৰগোহাঁই লাভলীনা বৰগোহাঁই নৰৱেৰ প্ৰতিদ্বন্দ্বীক 5-0 পৰাস্ত কৰি ইতিমধ্যে কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে আৰু পেৰিছ অলিম্পিকৰ আজি পঞ্চম দিনা ভাৰতীয় খেলুৱৈৰ দপদপনি দেখিবলৈ পোৱা গৈছিলে পঞ্চম দিনা কেইবাগৰাকী খেলুৱৈয়ে আশাৰ বতৰা দিলে ভাৰতবাসীৰ বাবে কাৰণ টেবুল টেনিছত সৃজা অকুলৰ জয়লাভ পুৰুষৰ বেডমিণ্টনত লক্ষ্য সেনৰ জয় বক্সিঙত মহিলাৰ 75 কিলোগ্ৰাম শাখাত লাভলীনাৰ জয় আৰু আৰ্চাৰীত জয়লাভ কৰিছে দীপিকা কুমাৰী এইকেইগৰাকী খেলুৱৈৰ পৰা ইতিমধ্যে সমগ্ৰ দেশবাসীয়ে আশা কৰিছে এটা অৰ্থাৎ তৃতীয়টো পদক আৰু যিটো পদক লৈ পদকক লৈ সকলোৱে অধীৰ উৎকণ্ঠাৰে ৰৈ আছে আৰু প্ৰতিগৰাকী ভাৰতীয় খেলুৱৈয়ে ইতিমধ্যে নিজৰ যি প্ৰতিভা নিজৰ যি বেষ্ট পাৰফৰ্মেঞ্চ সেয়া দিয়াৰ চেষ্টা অক্ষুণ্ণ ৰাখিছে আৰু পঞ্চম দিনা তাৰেই প্ৰতিফলিত হ'ল ইফালে কিছু সময়ৰ পাছতে আৰম্ভ হ'ব আৰ্চাৰী আৰ্চাৰীত একক শাখাত দীপিকা কুমাৰীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব আৰু তেওঁৰ যি ইভেণ্ট আছে সেই ইভেণ্টত ইতিমধ্যে সাজু হৈ আছে আনফালে যদিহে চোৱা যায় 2টাকৈ পেৰিছ অলিম্পিকত একেটা পেৰিছ সংস্কৰণৰ পেৰিছ অলিম্পিকত 2টাকৈ পদক লাভ কৰা ভাৰতৰ একমাত্ৰ স্বাধীন ভাৰতৰ একমাত্ৰ খেলুৱৈ হৈছিলে মানু ভাকাৰ মানু ভাকাৰৰ পদকৰ পাছতে ইতিহাস ৰচি ভাৰতৰ ক্ৰীড়াভূমিত এক চাঞ্চল্যৰ সৃষ্টি কৰা ধুমুহাৰ সৃষ্টি কৰা মানু ভাকাৰক লৈ ইতিমধ্যে
সকলোৱে আশা কৰিছে আগন্তুক যি আন এক ইভেণ্ট আছে তেওঁ 25 মিটাৰ এয়াৰ ৰাইফলছৰ শ্বুটিং আছে আৰু সেই শ্বুটিঙত অংশগ্ৰহণ কৰিব মানু ভাকাৰে আৰু মানু ভাকাৰে সেই মেটছতো যাতে পদক লাভ কৰিব পাৰে তাক লৈ আশা কৰিছে সমগ্ৰ দেশবাসীয়ে ইতিমধ্যে ভাৰতৰ টেবুল টেনিছৰ মানিকা ভাত্ৰা আৰু জাপানৰ খেলুৱৈৰ মাজত তুমুল প্ৰতিদ্বন্দ্বিতা আৰম্ভ হৈছে ৰাউণ্ড 16ৰ মেটছ ইতিমধ্যে আৰম্ভ হৈছে টেবুল টেনিছত কিছু সময়ৰ পাছতে আৰম্ভ হ'ব আনফালে আৰ্চাৰীত 9 বজাত ভাৰত আৰু ইংলেণ্ডৰ মাজত অনুষ্ঠিত হ'ব আৰু এই মেটছখন হ'ব ভাৰতৰ বাবে তৰুণদীপ ৰায়ৰ বাবে অতি গুৰুত্বপূৰ্ণ এতিয়া পেৰিছ অলিম্পিকত অতি আকৰ্ষণীয় হৈ পৰিছে আৰু লাভলীনা বৰগোহাঁই সৃজা আকুল লক্ষ্য সেন আৰু দীপিকা কুমাৰীৰ পৰা সকলো ভাৰতবাসীয়ে আশা কৰিছে পেৰিছ অলিম্পিকত যাতে পদক লাভ কৰক যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰ